বহুত দিনের পর ভিডিওটো করিম করিম বলে ভাবি আজি ভিডিওটো করে দিল। তো আজির ভিডিওটো আনবক্সিং হবো, আপনার কম পাইছে। তো বলক আমি ভিডিওটো আরম্ভ করো। তো বল ইয়াত কি বস্তুটো আছে, রব এক মিনিট, মোট বিখ্যাত ছুরিখান আনো, রব পাহরি গেছো বিখ্যাত ছুরি, ও এতে আছে বিখ্যাত ছুরিখান দিয়ে আজি মই আনবক্সিং করিম। তো চাই দেখো ভিডিওটো একদম বহুত ভাল হব। তো রবক মই এইটো হল পানি গরম করা মেশিন, আপনার সাকে থামনেল চাই গম পাইছে এইটু। তো রবক মই আনবক্সিংটো করো, রবক দে মই বহুত দিনৰ পৰা আনবক্সিং ভিডিঅ' কৰিম কৰিম ভাবি পেলাই আজি আনবক্সিং ভিডিঅ' কৰিয়ে দিলোঁ দিয়ক আৰু কি ক'ম। তো এইটোৱে হৈছে, চাই লওক, চাই লওক এবাৰ ভালকৈ চাই লওক। এইটোৱে হ'ল আনবক্সিং কৰিম বুলি ভাবি আজি এইটো ভালকৈ চাওক, ভালকৈ ৰবক নামটো কি বুলি লিখা আছে, ইমপ্ৰেশ্যন আপোনালোকে বুজি নাপাব কাৰণ মই চেলফিত লিখিছো। মই নামটো পঢ়ি দিওঁ, ইমাৰ্চন ৱাটাৰ হিডাৰ নামটো। আপোনালোকো অৰ্ডাৰ কৰিব, মই ফ্লিপকাৰ্টৰ পৰা আনিছোঁ, তাৰমানে এইটো আমাৰ মুনুবাই আনিছে ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি। তো মই ভাবিলোঁ আমাৰ ঘৰতে আনবক্সিংটো কৰি দিম। তো ৰব মুনুবা মানে সেইটো মই যে গৈছিলোঁ হাজত, সেইটো ৰব মই আনবক্সিংটো খুলি আছোঁ। ৰব পেকিং কৰাটো খুব ভাল লাগিছে, এইটো চাগে এতিয়া বহুতে চাগে এইটো এইটো বস্তু ইস্তেমাল কৰি পাইছে। এইটো বস্তু ভালকৈ চাওক এবাৰ, ভালকৈ চাওক এইটো, চাওক এইটো চাগে বহুতে সেই কৰি পাইছে, বহুতে সেই কৰি পাইছে চাগে, বহুতে সেই চাগে কৰি পাইছে, মানে সেই আৰু মানে ইউজ কৰি পাইছে আৰু আপোনালোকে। কিছুমানে কিছুমানে ইউজ কৰি পাইছে, যোনে যোনে ইউজ কৰি পাইছে প্লিজ কমেণ্ট কৰি জনাবচোন। মোৰ বস্তুটো কিন্তু খুব ভাল লাগিছে, এইটো কাৰেণ্টত দিব পাৰি, চুইচটো প্লাগটো সোমাই চুইচটো অন কৰি পেলাই গৰম কৰি দিব পাৰি, পানী গৰম কৰিব পাৰি। বাৰু মই আজি নেদেখা, পিছত দেখাব পাৰোঁ যদি নেদেখা ঘাটি পাৰিব পাৰিলোঁ। ইখান হ'ল মোৰ বিখ্যাত, বিখ্যাত নহয় দিয়কচোন তথাপিও আৰু ক'লোঁ আৰু দাদা। এইটো চাই লওক, চাই লওক কেনেকুৱা লাগিছে, লহাৰ দৰে লাগিছে, লহা নে ষ্টিল বা গম পোৱা নাই, লহা যেন লাগিছে, লহা চাগে বঢ়িয়া। মোৰ কিন্তু যোনটো বস্তু দিছে ন এইটো ভাল লাগিছে, এই পেকিংটো বঢ়িয়া লাগিছে মোৰ সঁচাই। আৰু মই চেল্ফি ষ্টিক এডাল আনিছিলোঁ, সেই চেল্ফি ষ্টিকৰ ভিডিঅ'ত চাগে গম পাইছে চেল্ফি ষ্টিক লওঁ বুলি। মই চেল্ফি ষ্টিকডাল আনবক্সিং কৰা ভিডিঅ' নবনালোঁ দিয়ক, মোটামুটি পিছত চেল্ফি ষ্টিক আনবক্সিং কৰাটো দেখাই দিম। এনেই চেল্ফি ষ্টিকডাল কেনেকুৱা আনবক্সিং দেখাব আৰু, কেনেকুৱা বাৰু চেল্ফি ষ্টিকডাল একবাৰ দেখাই পেলাই আনবক্সিং কৰি আপোনালোকক দেখাই দিম। এইটোৱে আছিল আৰু কিনো ক'ম, এইটোৱে আজিৰ ভিডিঅ'টো আৰু বেছি সেই বুলি কৰা নাই, এনেই গৰম এইটো আনবক্সিং কৰিম বুলি ভাবিলোঁ, বহুত দিন তাৰমানে আনবক্সিং ভিডিঅ' কৰা নাছিলোঁ। তো ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, আমি আজি ভিডিঅ'টো, অ' ৰব ৰব মই দেখো কিবা কয়, তাৰমানে মোৰ এণ্ট্ৰটো দিব পাৰিছোঁ, এণ্ড হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিমাংশু দাস ভ্লগছ। তো ভিডিঅ'টো সমাপ্ত কৰোঁ, ধন্যবাদ, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ধন্যবাদ।